নমস্কাৰ বন্ধুসকল, অৰ্ণৱ টিকাৰী আন এক ভিডিঅ'লৈ মই ভিউচুতীয়া সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক গাহৰিৰ সকলোতকৈ ডাঙৰ বেমাৰ আফ্ৰিকান সোয়াইন ফিভাৰ ASF ইয়াৰ বিষয়ে ক'ম। গতিকে আপোনালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাব আৰু এই ভিডিঅ'টিৰ অন্তত আপোনালোকে জানিবলৈ পাব যে ইয়াৰ পৰা আমি কেনেদৰে বাচি থাকিব পাৰোঁ আৰু ইয়াৰ কেনেদৰে ইয়াক নিৰাময় কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকে জানিব পাৰিব। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। এই যিটো আফ্ৰিকান সোয়াইন ফিভাৰ, এই বেমাৰটো ভাৰতবৰ্ষৰ লগতে প্ৰায়বিলাক দেশতে এই বেমাৰটো আছে আৰু ই অৱশ্যে মানুহৰ কাৰণে ইমান ভাবুকি নহয়, মানুহৰ গাত পটককৈ নিবিয়পে। গতিকে সেই ক্ষেত্ৰত আমাৰ ইমান ভয় নাই। কিন্তু গাহৰিৰ গাত আফ্ৰিকান সোয়াইন ফিভাৰটো মানুহৰ দ্বাৰা বিয়পিব পাৰে বা চৰাইৰ দ্বাৰা বা বিভিন্ন ধৰণৰ মাখিৰ দ্বাৰাও এই বেমাৰটো বিয়পিব পাৰি। এই আফ্ৰিকান সোয়াইন ফিভাৰ বেমাৰটো হৈছে অতি সংক্ৰামক আৰু ভয়ানক ৰোগ। ই ঘৰচীয়া হওক বনৰীয়া হওক যিকোনো গাহৰিৰ গাত এই বেমাৰবিধ হ'ব পাৰে। কিন্তু গাহৰিৰ পৰা মানুহৰ গালৈ সাধাৰণতে এই বেমাৰটো নাহে। এই বেমাৰটো হোৱাৰ মূল কাৰণটো হ'ল কি, আমাৰ বিভিন্ন চৰাই চিৰিকটিবিলাক ইখন ফাৰ্মৰ পৰা ইখন ফাৰ্মলৈ আহে দানা খাবৰ কাৰণে বা বিভিন্ন কাৰণত চৰাই চিৰিকটি আহে। চৰাই চিৰিকটিৰ পৰা বিয়পিব পাৰে, মাখিৰ দ্বাৰা বিয়পিব পাৰে বা আমি লেতেৰা বুলি নহয়, যদি কোনোবা এটা গাহৰিৰ গাত যদি সোয়াইন ফিভাৰ বেমাৰটো ডিজিজটো আছে তেতিয়াহ'লে তাক পুছ কৰা চিৰিঞ্জটোৱে যদি আমি বেলেগ এটা গাহৰিক ইনজেকশ্যন দিওঁ তেতিয়াহ'লেও আফ্ৰিকান সোয়াইন ফিভাৰ বেমাৰটো হ'ব পাৰে। এই বেমাৰবিধ যদি গাহৰিটোৰ গাত আহে তেতিয়াহ'লে গাহৰিটোৰ 40ৰ পৰা 42 ডিগ্ৰী চেলচিয়াছৰ জ্বৰ থাকে, অতিমাত্ৰা জ্বৰ। ভোক নালাগে, খাবলৈ মন নকৰে, মন চন মাৰি থাকিব, পায়খানা কৰে, বমি কৰে কেতিয়াবা, আৰু কি হয় এই কাণলৈকে কাণটো ৰঙা পৰি থাকিব, একদম পূৰা তেজ ওলাওঁ ওলাওঁ অৱস্থাত থাকে। ভৰিৰ পতাসমূহ ৰঙা হৈ থাকে। কেতিয়াবা কি হয়, যিবিলাক জইণ্টবিলাক নীলা ৰঙৰ টাইপ হৈ যায়, তেনেকুৱা ধৰণৰ হয়। অস্বাভাৱিক এটা কাৰণ হয় আৰু জ্বৰটো অস্বাভাৱিক হয়। জেনেৰেল যিটো জ্বৰ হয় তেনেকুৱা নহয়, বেলেগ ধৰণৰ কঁপি হোৱা এটা জ্বৰ হয় আৰু কিছু সময়ৰ পাছত 10-15 মিনিটৰ পিছত গাহৰিটো মৰি থাকে। কেতিয়াবা কি হয়, কিছুদিনলৈ থাকে, যেতিয়া অতিপাত হৈ যায় তেতিয়াতো 10-15 মিনিটৰ ভিতৰত মৰিয়ে থাকে। আৰু আমি কি হয়, যেতিয়া গাহৰি ফাৰ্ম এখনত এই বেমাৰটোৱে ধৰা পৰে, আমি যদি গম পাওঁ যে আফ্ৰিকান সোয়াইন ফিভাৰ হৈছে, এনেকুৱা ধৰণৰ চিমটমছবিলাক যদি আপোনালোকে দেখে তেতিয়াহ'লে কি কৰিব, সেই গাহৰিটোক মাৰি পেলাব, ছাইডত আনি মাৰি পেলাব, মাৰি তাক পুতি পেলাব। তাৰ বাহিৰে আৰু বেলেগ উপায় একো নাই। গাহৰিৰ দেহত যেতিয়া এই ৰোগটো হয় তেতিয়াহ'লে মৃত্যু অনিবাৰ্য, মৃত্যু হ'বই। আৰু ইয়াৰ এতিয়ালৈকে ঔষধ বিশ্বত ওলোৱা নাই। আৰু গতিকে আপোনালোকে এইটোৰ ওপৰত সাৱধান হ'ব যাতে বেমাৰটো হোৱাৰ পাছত আমি ইয়াক ঠিক কৰিব নোৱাৰোঁ। বেমাৰটোৱে যাতে নহয় তাৰ কাৰণে আমি প্ৰতিকাৰ ল'ব লাগিব। ইয়াৰ মূল প্ৰতিকাৰ হ'ল জৈৱ সুৰক্ষা, যিটো বায়'ছিকিউৰিটি বুলি কয়। জৈৱ সুৰক্ষা কি, যে আমি যিকোনো মানুহক ফাৰ্মত ভিজিট কৰিবলৈ নিদিব। প্ৰথম কথা, যদিও অচিনাকি লোক আপোনাৰ ফাৰ্মত আহে তেতিয়াহ'লে কি কৰিব, তেওঁক চেনিটাইজ কৰিব, পটাছ পানীৰে ভৰি ধুৱাব, মুখত মাস্ক লগাব, তাৰপিছতহে ফাৰ্মত ভিজিট কৰিবলৈ দিব। আৰু এটা হ'ল কি, যিটো গ্ৰীণ নেট পায়, গ্ৰীণ নেটেৰে আবৃত কৰি ৰাখিব গঁৰালটো, যাতে বিভিন্ন চৰাই চিৰিকটিবিলাক আপোনাৰ ফাৰ্মত প্ৰৱেশ কৰিব নোৱাৰে। এইটো একদম চবতকৈ ডাঙৰ কথা। গ্ৰীণ নেট লাগিব। আৰু যিকোনো বেপাৰীয়ে হওক বা বেলেগ ফাৰ্মাৰে হওক বা গাঁৱৰ মানুহে হওক, তেওঁলোকক সঘনাই আহিবলৈ নিদিব। যদি আহে ভিজিট কৰিব লগা হয় তেতিয়াহ'লে তেওঁলোকক চেনিটাইজ কৰিহে ভিতৰলৈ পঠিয়াব। এইটো হ'ল 2 নম্বৰ কথা। হ'ল বাহিৰৰ পৰা যদি আপুনি গাহৰি আনে তেতিয়াহ'লে কি কৰিব, অন্ততঃ 3-4 দিন কোৱাৰেণ্টাইন কৰি ৰাখিব। তাৰমানে আপোনাৰ ফাৰ্মখনৰ পৰা কিছু নিলগত এটা ঘৰ ৰাখিব, বাহিৰৰ পৰা অনা গাহৰিবিলাকৰ কাৰণে প্ৰথমতে তাত ৰাখিব। 3-4 দিন তাত থকাৰ পাছতহে আপোনাৰ মূল ফাৰ্মখনলৈ আনিব। পেকেজিং দানাটো ব্যৱহাৰ কৰিব পাৰে, নতুবা আপোনালোকে ঘৰত প্ৰস্তুত কৰা দানা খুৱাব। বেলেগৰ পৰা দানা আনিলেও তাক যদি সংস্পৰ্শ থাকে তেতিয়াহ'লেও আপোনালোকৰ সেই যদি বীজাণুটো সংস্পৰ্শ থাকে তেতিয়াহ'লে আপোনাৰ গাহৰিৰ গাতো সেই বীজাণুটো হ'ব পাৰে। আপোনাৰ গাহৰিবিলাক বেলেগ ফাৰ্মৰ লগত লগ হ'বলৈ নিদিব, মেলি নিদিব। এটা নিৰ্দিষ্ট এৰিয়াৰ মাজত ৰাখিব যাতে আন গাহৰিৰ লগত
কণ্টেক্ট নহয়, তেতিয়া মানে কি বেমাৰটো সুচৰিব নোৱাৰে। আৰু প্ৰতি 6 মাহৰ মূৰে মূৰে ভেকচিনটো দিবই লাগিব, এইটো কম্পালচৰি, সকলোৱে ভেকচিন দিব লাগিব। কিন্তু আমি দেখা পাইছোঁ যে ভেকচিন দিয়াৰ পাছতো এই বেমাৰবিধে আক্ৰমণ কৰিছে। গতিকে সেইকাৰণে আমি জৈৱ সুৰক্ষাৰ ওপৰত অধিক গুৰুত্ব দিব লাগিব। গাহৰিৰ মাংস, বজাৰৰ পৰা অনা গাহৰিৰ মাংস কোনো কাৰণত গাহৰিক নিদিব। গাহৰিৰ মাংসই নহয়, গাহৰিৰ মাংসৰ লগত লাগি থকা যদি ভাত বা পেলনীয়া আমাৰ কিবা থাকেও, চোৱা বস্তু কিবা যদি থাকেও, সেই খাদ্য আপুনি গাহৰিক কেতিয়াও নিদিব। কাৰণ আপুনি খোৱা গাহৰিটোৰ গাত সোৱাইন ফিভাৰ থাকিব পাৰে, মানুহক আক্ৰমণ নকৰে, কিন্তু গাহৰিটোক পূৰা আক্ৰমণ কৰিব। এতিয়া যদি আপোনালোকে মোক সোধে যে ইয়াৰ উপায় কি, বা যদি ডক্টৰক সোধে যে আফ্ৰিকান সোৱাইন ফিভাৰ হৈ গ'ল, ইয়াৰ উপায় কি, ইয়াৰ চিকিৎসা কি, এক কথাত ক'বলৈ গ'লে ইয়াৰ চিকিৎসা একেবাৰে নাই। যদি আফ্ৰিকান সোৱাইন ফিভাৰ ডিজিজটো ধৰা পৰিছে, গাহৰিটোক কোৱাৰেণ্টাইন কৰক, বেলেগ ছাইডত ৰাখক, তাক নিজে মৰিব দিয়ক। মানে গাহৰিৰ ফাৰ্মৰ পৰা বহুত আঁতৰত ৰাখিব, বহুজন আঁতৰত, তাক নিজে মৰিব দিয়ক, নতুবা নিজে মাৰক, আপুনি মাৰক, মাৰি তাক বেলেগ জেগাত পূৰা পটাছ পানী দি পেলাই তাতে মানে পুতি ৰাখিব। আৰু যিমান পাৰি সোনকালে তাক হত্যা কৰাৰ বাহিৰে বেলেগ একো উপায় নাই। কাৰণ সেই গাহৰিটোৰ পৰা মহ মাখিৰ দ্বাৰা হওক বা চৰাই চিৰিকটিৰ দ্বাৰা বেলেগ গাহৰিৰ লগত কণ্টেক্ট হ'ব, আৰু তেতিয়া বেলেগ গাহৰিবিলাকৰো বীজাণু বিয়পি যোৱাৰ সম্ভাৱনা অধিক থাকে। গতিকে আপুনি তাক হত্যা কৰাৰ বাহিৰে আৰু বেলেগ উপায় একো নাই। সোৱাইন ফিভাৰ বা ক্লাছিকেল সোৱাইন ফিভাৰ দুয়োটা একেই হয়, যিহেতু ইহঁতৰ টেষ্ট কৰা লেবৰেটৰীটো একেই হয় আৰু বেমাৰটো একেই, গোটেই হেৰিটো একেই, মানে লক্ষণসমূহ প্ৰায় একেই। গতিকে ইহঁতক আমি যিকোনো এটা ভেকচিন দিলেও হৈ যায়, ক্লাছিকেল সোৱাইন ফিভাৰ বা আফ্ৰিকান সোৱাইন ফিভাৰ। কিন্তু ভেকচিন দিলোঁ বুলিয়েই আপুনি হাত সাৱটি বহি নাথাকিব। ভেকচিন দিয়া মানে আপোনাৰ গাহৰিটো সুৰক্ষিত নহয়, ভেকচিন দিয়া মানে আপোনাৰ ফাৰ্মখন সুৰক্ষিত নহয়। আপোনালোকে জৈৱ সুৰক্ষা, প্ৰথম কথা জৈৱ সুৰক্ষা মানি চলিবই লাগিব। গতিকে ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকে এই নিয়মসমূহ মানি চলিব, আৰু এনেধৰণৰ লক্ষণসমূহ পালেই অভিজ্ঞজনক সুধিব। ভিডিঅ'টি অলপ হ'লেও ভাল লাগিলে আপোনালোকৰ, তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।